নমস্কাৰ বন্ধু অকল স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ এই ভিডিঅ'টো আপোনালোকৰ সকলোৰে কাৰণেই ইম্পৰ্টেণ্ট কাৰেণ্ট নাই দে সেইটো ভাবিব নালাগে আৰু গাড়ীৰ ভিতৰত বস্তুটো হৈছে আপোনালোকৰ যিসকলে আপোনালোকে এ পি এছ চি পাছ কৰিছিলে বা ইয়াৰ পূৰ্বতে আপোনালোকে পাছ কৰিছিলে বা ৰিচেণ্টলি যোৱা বছৰৰ যিটো এ পি এছ চি আছিলে যিসকলে এপইণ্টমেণ্ট পাইছিলে যোৱা বছৰতো মই স্পেচিয়েলি এইকাৰণেই কৈছোঁ কাৰণ তাতে আপোনালোকে মেজৰ যিখিনি আপোনালোকৰ প'ষ্ট আছিলে সেইখিনি এচিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ আছিলে আৰু এচিষ্টেণ্ট অডিট অফিচাৰৰ আছিলে ছ' এই যিখিনি প'ষ্ট আছিলে এইখিনি পোষ্টত আপোনালোক যিমানখিনি মানুহ সোমাইছিলে আপোনালোকৰ সকলোৰে কাৰণে ইম্পৰ্টেণ্ট লগতে যিসকল ট্ৰেজাৰী অফিচাৰ হিচাপে সোমাইছিলে তেওঁলোকৰ কাৰণেও ইম্পৰ্টেণ্ট আৰু এই এ পি এছ চিৰ পূৰ্বৰ যিখিনি এ পি এছ চি আছিলে সকলো এ পি এছ চিৰ যিমানখিনি আপোনালোকৰ ট্ৰেজাৰী অফিচাৰ বা ফাইনেন্সৰ ৰিলেটেড চাৰ্ভিচৰ অফিচাৰ আছে সকলোৰে কাৰণেই বস্তুটো ইম্পৰ্টেণ্ট আৰু লগতে মই কওঁ যে অন্যান্য যিখিনি চাৰ্ভিচেছৰ মানুহ আছে সেয়া লাগিলে এ চি এছ হওক লাগিলে এ পি এছ হওক অন্যান্য এনি কাইণ্ড অফ এলাইট চাৰ্ভিচৰ ক্ষেত্ৰতে হওক এই কৰ্চটো আপোনালোকে যদি কৰি থয় আপোনালোকৰ কাৰণে এটা আপাৰ হেণ্ড আপোনালোকৰ থাকিব কিয় থাকিব মই বস্তুটো মই কৈ আছোঁ গভমেণ্ট ন'টিছটো মই দেখাই আছোঁ তাৰপিছত আমি বাকীখিনি কথা পাতিম কিন্তু মই পুনৰবাৰ এই কথাটো কওঁ এই যিটো ক'ৰ্চ হয় এই কৰ্চটোৰ কথা মই বহুত দিন আগতেই মই কৈছিলোঁ কাৰণ মই পাৰ্চনেলি মই নিজেও এই কৰ্চটো মই কৰি থৈছোঁ আৰু এইটো এতিয়াহে ন'টিচ আহিছে মই এই কৰ্চটো কৰা আপোনাৰ প্ৰায় চাৰি মাহ পাৰ হৈ গ'ল মানে অনলাইন কৰ্চ হয় বাট বহুত বেছি টাফ হয় যিটো পৰীক্ষা হয় এইটো তিনিটা এটেম্পত আপোনালোকে পাছ কৰিব লাগে তিনিটা এটেম্প থাকে মাত্ৰ তিনিটা এটেম্প্ট আৰু তাৰে দহটা প্ৰশ্নৰ আপোনালোকে মিনিমাম দহটা নে বিছটা প্ৰশ্ন আছিলে মই পাহৰিছোঁ কিন্তু তাৰে এৰাউণ্ড ছিক্সটি পাৰ্চেণ্ট আপোনালোকৰ আনচাৰ্ছ আপোনালোকৰ শুদ্ধ হ'ব লাগিব নহ'লেও আপোনালোকক ফেইল বুলি ধৰা হয় আৰু তিনিটা এটেম্পৰ পাছত আপুনি পুনৰ সেই গোটেই কৰ্চ আপোনালোকে প্ৰথমৰ পৰা আকৌ পঢ়িব লাগিব নে কি সেইটো মই নাজানো কাৰণ সেইটো মই এতিয়ালৈকে চোৱা নাই আপুনি আকৌ এটেম্প পায় নে নাই বাট আনচাৰ মানে যিটো তেওঁলোকৰ কুৱেশ্যন যিখিনি শেষত দিয়ে বহুত টাফ হয় পাৰ্চনেলি মই থাৰ্ড এটেম্প্টত গৈছোঁ চ' সেয়া আৰু প্ৰথম দুটা এটেম্পত ফেইল চ' সেই বস্তু চ' এইটো মেচিভ অনলাইন অ'পেন ক'ৰ্চ যিটো হয় মুগ বুলি কয় এম ডাব্লিউ চি চ' এইটো ফিনেন্স যিটো এছ চি এফ এম এছ হয় আছাম মই এইটো মই কমপ্লিটলি মই দেখাইছোঁ আপোনালোকে যেতিয়া বুজি পাব এনেকৈ ক'লে বুজি নাপাব এ এছ চি এফ এম এছৰ এছপায়াৰ আডাৰ্ড বস্তুটো কৰে স্পেচিয়েলি দিয়া হৈছে যিসকল ফাইনেন্স অফিচাৰ হয় যিখন যিসকল মানে অডিট হওক বা এচিষ্টেণ্ট একাউণ্টছ অফিচাৰ হওক সেই সকলোৰে ক্ষেত্ৰত মই দেখাইছোঁ আপোনালোকে একবাৰ চাই লওক চাওক বন্ধুসকল এইখন হৈছে আপোনালোকৰ যিখন অফিচ অৰ্ডাৰ এইখন অৰ্ডাৰ যোগে আহিছে এইটো আপোনালোকে নাভাবিব যে আপোনালোকে নকৰিলেও হ'ব বুলি এইটো মেণ্ডেটৰি হয় আপোনালোকে কৰিবই লাগিব বাই অৰ্ডাৰ এইটো আপোনালোকে কৰিবই লাগিব এইটো নাভাবিব যে নকৰিলে আপোনালোকৰ একো নহয় বুলি ওঠৰ ছয় দুহেজাৰ চৌবিছৰ আৰু নাম্বাৰ হৈছে ফ'ৰ টু ফ'ৰ নাইন টু ওৱান ডাবল জিৰ' শ্লেছ থ্ৰী আৰু এইটো ওলাইছে আপোনালোকৰ ফিনেন্স এষ্টাব্লিছমেণ্ট বি ডিপাৰ্টমেণ্ট ফালৰ পৰা অ'কে ইয়াতে লিখিছে ইন দা ইণ্টাৰেষ্ট অফ পাব্লিক ছাৰ্ভিছ এণ্ড ফৰ স্মুথ ফাংচনিং অফ অফিচ ৱৰ্ক ইট ইজ হেয়াৰ বাই ডাইৰেক্টেড ডেট অল আছাম ফাইনেন্স চাৰ্ভিছ অফিচাৰ চ' এ এফ এছ যিমানখিনি বিষয়ে আছে সেয়া লাগিলে ফাও হওক অৰ্থাৎ ফিনেন্স এণ্ড একাউণ্টছ অফিচাৰ বা ট্ৰেজাৰী অফিচাৰ চাব ট্ৰেজাৰী হওক আপোনাৰ ডিষ্ট্ৰিক্ট ট্ৰেজাৰী হওক বা আপোনালোকৰ যিসকল ফিনেন্সিয়েল এডভাইজাৰ আছে ছিনিয়ৰ ফিনেন্সিয়েল এডভাইজাৰ আছে এনি কাইণ্ড অফ অফিচাৰ্চ আণ্ডাৰ দ্য আছাম ফাইনেন্স চাৰ্ভিছ সকলোৱে কৰিব লাগিব সেইটো মনত ৰাখিব লগতে আছাম অডিট ছাৰ্ভিচ অফিচাৰ চ' আছাম অডিট চাৰ্ভিচৰ এইটো নাভাবিব যে যোৱা অকল এ পি এছ চিৰ থ্ৰু দি এপইণ্ট হোৱা সকলেহে কৰিব লাগিব তেনেকুৱা নহয় যিসকলে ইয়াৰ পূৰ্বতেও আছাম অডিট চাৰ্ভিচত সোমাইছে তেওঁলোকেও কৰিব লাগিব বা আপোনালোকৰ অডিট লোকেল ফাণ্ডৰ এল এফৰ পৰা যিসকলে প্ৰম'ট হৈ পেলাই আহে তেওঁলোকেও কৰিব লাগিব সকলোৱে কৰিব লাগিব লগতে আছাম একাউণ্ট চাৰ্ভিচ চ' একাউণ্ট চাৰ্ভিচৰ যিসকল অফিচাৰ্ছ আছে তেওঁলোকেও কৰিব লাগিব আৰু এইটো মেজাৰ আপোনালোকৰ যোৱাবাৰ এ পি এছ চি থ্ৰু দি এপইণ্ট হৈছিলে লগতে আছাম ফাইনেন্স ইকনমিক ছাৰ্ভিচ এ এফ ইচ ই ই এছ অ'কে এই গোটেই যিখিনি চাৰ্ভিচেছ আছে এই চাৰ্ভিচৰ যিখিনিসকল অফিচাৰ আছে তেওঁলোকে এটা ই লাৰ্ণিং কোৰ্চ তেওঁলোকে কৰিব লাগিব অৰ্থাৎ অনলাইন এটা লাৰ্ণিং ক'ৰ্চ আছে এইটো কৰিব লাগিব যিটোক মেচিভ অ'পেন অনলাইন কোৰ্চ বুলি কোৱা হয় এম ডাব্লিঅ' চি অ'কে এম ডব্লুঅ' চি বুলি কোৱা হয় যিটো আছাম ফিনেন্স লাৰ্ণিং ডট আছাম ডট গভ ডট ইন এইটোত আপোনালোকে কৰিব লাগিব আৰু সেইটো অল দ্য অফিচাৰ্ছ আৰ হিয়াৰ বাৰ ডিৰেক্টেড টু গেট মুক চাৰ্টিফাইড উইডিন থ্ৰী মান্থ্ছ অফ দ্য ডেট অফ ইছ্যু অফ দিছ অৰ্ডাৰ অৰ্থাৎ ওঠৰ ছয়ত আহিছে চ' আপোনালোকে বাই এইটিন নাইন অৰ্থাৎ বাই এইটিন চেপ্তেম্বৰ আপোনালোকে নিজকে চাৰ্টিফাই কৰিব লাগিব অফ দিছ অনলাইন ক'ৰ্চ চ' এই অনলাইন ক'ৰ্চটো আপোনালোকে যদি এতিয়ালৈকে কৰা নাই মই ধৰি লৈছোঁ আপোনালোকে কৰাই নাই ছ' এইটো আপোনালোকৰ বহুতকেইটা মডিউল আছে আপোনালোকে মডিউলখিনি ভালদৰে পঢ়িব লাগিব মডিউলখিনি শেষ হোৱাৰ লগে লগে আপোনালোকে যিখিনি পঢ়িলে আপোনালোকে এটা এটাকৈ এডভান্স হৈ গৈ গৈ লাষ্টত আপোনালোকৰ পৰীক্ষা হ'ব সেই পৰীক্ষাটো আপোনালোকে তিনিটা এটেম্প্ট থাকিব প্ৰথম এটেম্প্টত আপোনালোকে পাছ কৰিব নোৱাৰিলে ছেকেণ্ড ছেকেণ্ড নোৱাৰিলে থাৰ্ড কিন্তু থাৰ্ড এটেম্টত পাছ নকৰিলে কি হয় সেইটো মই ক'ব নোৱাৰোঁ কাৰণ মই থাৰ্ড এটেম্প্টত পাছ কৰিলোঁ প্ৰথম দুটা এটেম্প্টত ফেই বাৰু বহুত টাফ হয় কুৱেশ্যনবিলাক বহুত টাফ হয় যিমানখিনি আপোনালোকৰ মডিউল আছে সেইখিনি ফাইনেন্স হওক আপোনালোকৰ প্ৰক্ৰিয়মেণ্ট হওক আপোনালোকৰ বহুতখিনি বস্তু আছে তাতে অকে বহুতখিনি বস্তু আছে সেইখিনি আপোনালোকে খুটি নাতি মাৰি পঢ়িব লাগিব কাৰণ কাৰণ কোনটো মডিউলৰ কোনটো এৰিয়াৰ পৰা আপোনালোকৰ প্ৰত্যেকবাৰেই আপোনালোকৰ প্ৰশ্ন বেলেগ আহিব আৰু প্ৰত্যেকৰ ক্ষেত্ৰতে প্ৰশ্ন বেলেগ আহিব সেইটো মনত ৰাখিব চ' প্ৰত্যেক মডিউল আপোনালোকে প্ৰত্যেক পাৰ্ট প্ৰত্যেক পেৰা আপোনালোকে বহুত ভালদৰে পঢ়িব লাগিব তাতে বহুতখিনি আপোনালোকৰ ৰুলচ ৰেগুলেশ্যনছ আছে আপোনালোকৰ যিবিলাক ডেটছ আছে কিছুমান তেনেকুৱা ধৰণৰ বহুতখিনি বস্তু আছে এইখিনি বহুত এক্সটেনচিভলি আপোনালোকে পঢ়িব লাগিব এনেকুৱা নহয় যে আপোনালোকে মানে কৰ্চটো আপোনালোকে মডিউলটো গোটেই টানি মেলি আপোনালোকে সোনকালে শেষ কৰি আপোনালোকে থৈ দিলে তেনেকুৱা নহয় সেইটো কৰিলে আপোনালোকে পৰীক্ষা কোনোবধ্যে পাছ কৰিব নোৱাৰিব এইটো আপোনালোকে যিমানে পঢ়া শুনা কৰা হওক যিমানে জনা হওক এইটো কৰ্চখিনি আপোনালোকে নহ'লে পাছ কৰিব নোৱাৰিব যিসকল অফিচাৰ আছে সকলোকে মই এই বস্তুটো কৈছোঁ চ' এইটো আপোনালোকে উইডিন থ্ৰী মান্থ আপোনালোকে নিজকে চাৰ্টিফাই কৰিব লাগিব এইটো মনত ৰাখিব চ' এইখন দিয়া হৈছে সকলো চাওক এ এছ চি এফ এম এছৰ যিটো কথা মই কৈছিলোঁ তেওঁলোকলৈ এইখনো কপি দিয়া হৈছে চ' এটা নিউজ কাটিঙো ওলাইছে যে তিনি মাহৰ ভিতৰত দিব লাগিব অনলাইন ক'ৰ্ছৰ চাৰ্টিফিকেট নতুনকৈ পঢ়িব লাগিব বিত্ত বিভাগৰ বিষয়াই চ' ডেফিনেটলি এইটো পঢ়িব লাগিব চ' যেনেকৈ শিক্ষাগত অৰ্হতাৰে নিযুক্তি লাভ কৰাৰ পাছতো ডি এল এড বি এড নেট চেট ডিগ্ৰী এনেকৈ কৰিব লাগে ঠিক সেইদৰেও বিত্ত বিভাগৰ যিসকল বিষয়া আছে তেওঁলোকে নতুনকৈ পঢ়িব লাগিব চ' বিভাগটোৰ কোনো বিষয়ে এই ক্ষেত্ৰত ৰেহাই নাপাব চৰকাৰী কাম কাজ সুচাৰুৰূপে পৰিচালিত কৰাৰ প্ৰতি লক্ষ্য ৰাখি বিত্ত এষ্টাব্লিছমেণ্ট বি বিভাগৰ সচিবে জাৰি কৰা নিৰ্দেশনাই বিভাগটোৰ অধীনত থকা অসম বিত্ত সেৱাৰ বিষয়া গাননিক সেৱাৰ বিষয়া বিত্তৰ অৰ্থনৈতিক সেৱাৰ বিষয়াসকলক নতুনকৈ অধ্যয়ন কৰা বিষয়টো সামৰি লৈছে চ' সকলোৱে যিমানখিনি ফিনেন্স চাৰ্ভিচৰ মানুহ আছে সকলোৱে এই বস্তুটো পঢ়িবই লাগিব অ'কে চ' ই লাৰ্ণিং ব্যৱস্থাৰে বস্তুটো কৰা হৈছে চ' এইখিনি গোটেইখিনি সেইটোৱে আৰু চ' ইয়াতে আপোনালোকৰ কি কি আছে আপোনালোকে চাওক ৰাজ্য চৰকাৰ নিবিদা অৰ্থাৎ টেণ্ডাৰ ই টেণ্ডাৰ কেনেকৈ কৰে বা নৰ্মেল টেণ্ডাৰ কেনেকৈ কৰে গোটেই বস্তুখিনি আছে ক্ৰয় বিক্ৰয় অৰ্থাৎ যিটো পাৰ্চেজ হওক বা চেল হওক যিখিনি আমাৰ থাকে সেইবিলাক বা পেঞ্চন হওক তাৰপিছত যি আমাৰ লোন দিয়া হয় চৰকাৰৰ ফাল ফালৰ পৰা তাৰপিছত পি এফ কেনেকে ই লিভ কেনেকৈ অগ্ৰিম ধন যিটো আমাৰ দিয়া হয় হিচাপ প্ৰখা কেনেকৈ বহুতখিনি বস্তু মডিউল বহুত আছে চ' এইখিনি ইয়াতেতো বহুত কম লিখিছে বাৰু আৰু ইয়াতকৈও বেছি আছে চ' এইখিনি তেওঁলোকে গোটেইখিনি পঢ়িব লাগিব ছ' এইটো চাওক এইটো হৈছে ৱেবছাইট ইয়াতে আপোনালোকে যেতিয়া ভিউ ক'ৰ্চত যাব আপোনালোকে নিজৰ একাউণ্ট বনাব লাগিব ইমেইল এড্ৰেছ আপোনালোকে মোৰ যিহেতু আছে লগ ইন কৰিলেই হ'ল চ' আপোনালোকৰ যিসকলৰ নাই তেওঁ আপোনালোকে নিউ একাউণ্ট আপোনালোকে ক্ৰিয়েট কৰি লগ ইন কৰিলে আপোনালোকে কৰিব পাৰিব চ' মই ক'ৰ্চ ৰিলেটেড বস্তুখিনি মই দেখাই দিওঁ আপোনালোকক চ' এইবিলাক আপোনালোকৰ কৰ্চ হয় চাওক অ'কে চ' ইয়াতে আপোনালোকে গোটেইখিনি পঢ়িব লাগিব কনচাল্টিং ছাৰ্ভিচেছ হওক আপোনালোকে পাব্লিক প্ৰক্ৰিয়মেণ্ট ইন আছাম হওক পাব্লিক প্ৰক্ৰিউৰমেণ্ট ফাণ্ডামেণ্টেলছ ট্ৰাঞ্চিচন চ' প্ৰক্ৰিউৰমেণ্ট প্লেনিং কষ্ট এষ্টিমেচন বিডিং প্ৰচেছ মেথডছ অফ প্ৰকিউৰমেণ্ট মেথড অফ প্ৰকিউৰমেণ্ট পাৰ্ট টু ই প্ৰকিউৰমেণ্ট কেনেকৈ কৰে ৰেজিষ্ট্ৰেশ্যন এম্পেলমেণ্ট কষ্ট অফ ইণ্টেগ্ৰিটি এণ্ড কনফ্লিক্ট অফ ইণ্টাৰেষ্ট বিডিং প্ৰচিডিঅ'ৰ চ' এই গোটেইবিলাক ইভালুচন অফ বিড ফাইনেলাইজেচন অফ কণ্ট্ৰেক্ট এনেকুৱা এই বহুতখিনি আছে আপোনালোকে এইখিনি আপোনালোকে পঢ়িব লাগিব আপোনালোকে যেতিয়া যিসকলে এই কৰ্চ ল'ব মই পূৰ্বতে মই বস্তুখিনি কৈ দিওঁ আপোনালোকে যেতিয়া এটা এটা মডিউল আপোনালোকে শেষ কৰিব প্ৰত্যেক মডিউলত আপোনালোকক যিখিনি পঢ়োৱা হয় সেইখিনি পি ডি এফ আপোনালোকক দি দিয়া হ'ব চ' মই আপোনালোকক ছাজেষ্ট কৰিম আপোনালোকে এটা ধুনীয়াকৈ ফ'ল্ডাৰ বনাব প্ৰত্যেক ফ'ল্ডাৰত আপোনালোকে প্ৰত্যেক মডিউলৰ এগেণ্টত আপোনালোকে যিবিলাক পি ডি এফ আপোনালোকে পায় সেই পি ডি এফখিনি আপোনালোকে ছেভ কৰি যাব যাতে আপোনালোকে পঢ়াৰ পিছতো আপুনি যদি আকৌ পঢ়িবলৈ ইচ্ছা যায় আপুনি সেই পি ডি এফখিনিৰ পৰা আপোনালোকে পঢ়িব পাৰে কাৰণ যেতিয়া গোটেইখিনি আপোনালোকে শেষ কৰিব তাৰপিছত যেতিয়া আপোনালোকৰ পৰীক্ষা হ'ব সেই পৰীক্ষাত কিন্তু যিখিনি কুৱেশ্যন আহে যে বা বহুত টাফ আপোনালোকৰ কুৱেশ্যন আহে অ'কে চ' সেইখিনি মানে পাছ কৰিবৰ কাৰণে মানে মূৰৰ চুলি ছিঙি যাবগৈ মই সিমানেই আপোনালোকক ক'লোঁ ছ' ইমানেই আৰু যেতিয়া আপোনালোকে পাছ কৰিব বহুত ধুনীয়া এখন চাৰ্টিফিকেট দিয়ে ফিনেন্স ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ছ' সেইটোৱে আৰু চ' উইডিন থ্ৰী মান্থ্ছ আপোনালোকক মেণ্ডেটেৰীলি চাৰ্টিফাই যিহেতু হ'বলৈ কৈছে আপোনালোকে কৰি ল'ব আৰু আদাৰ দেন দ্য ফিনেন্স চাৰ্ভিছ অফিচাৰ্ছ এই যি চাৰিটা চাৰ্ভিছ মানে মেনচন কৰি দিছে বাকী যিসকল আছে আপোনালোকে ভলেণ্টেৰী হয় আপোনালোকে কৰিব পাৰে সকলোৱে এইটো অনলাইন ক'ৰ্চ কৰিব পাৰে আৰু এইখন চাৰ্টিফিকেট থাকিলে আপোনালোকৰ যথেষ্ট মই ক'ম যে আপোনালোকৰ কেৰিয়াৰৰ ক্ষেত্ৰত যথেষ্ট ভাল হ'ব কাৰণ আপোনালোকে ফিনেন্স ডিপাৰ্টমেণ্টৰ চাৰ্টিফাইড আপোনালোক হ'ব কাৰণ প্ৰক্ৰিয়ামেণ্ট হওক আপোনালোকৰ বিডিঙত হওক আপোনালোকৰ মানে এভৰি চাইট যিখিনি আমাৰ ফাইনেন্স ৰিলেটেড যিমানখিনি বস্তু আছে সকলোতে আপোনালোকক আগভাগ আপোনালোকক দিয়া হ'ব বুলি মই সেইটো ক'ব বিচাৰোঁ কাৰণ এই যিটো মডিউল আছে এই মডিউলটোত গোটেই বস্তুখিনি বহুত ভালদৰে আছে চ' টেনশ্যন নল'ব ভালদৰে খালী যেতিয়া পঢ়িব প্ৰত্যেক মডিউলটো আপোনালোকে বহুত ভালদৰে আপোনালোকে পঢ়িব কাৰণ বহুত ইম্পৰ্টেণ্ট হয় আৰু প্ৰত্যেকটো পাৰ্টৰ পৰাই কোনটো জেগাৰ পৰা আপোনালোকৰ প্ৰশ্ন আহে সেইটো আপোনালোকে ক'ব নোৱাৰিব চ' ইমানেই আছিলে থেংক ইউ ভিডিঅ'টো চোৱাৰ কাৰণে নতুন ভিডিঅ'তে আকৌ লগ পাম আজিলৈ ইমানেই